কি ৰাতি ৰুটি খোৱা স্বাস্থ্যকৰ? শৰীৰক সুস্থ আৰু ৰোগমুক্ত ৰাখিবলৈ ৰুটিৰ কোনো বিকল্প নাই বুলিলেই চলে। ৰাতি ৰুটি খালে শৰীৰত এনাৰ্জিৰ মাত্ৰা চকুত পৰা ধৰণে বৃদ্ধি পায়, ফলত ক্লান্তি দূৰ হৈ শৰীৰ একেবাৰে দেহনীয়া হৈ উঠে। ইয়াত উপস্থিত একাধিক পুষ্টিকৰ উপাদানে হাৰ্টৰ স্বাস্থ্যৰ উন্নতি ঘটায়। ইফালে যেনেকৈ হাৰ্টৰ এটা সহ একাধিক হাৰ্টৰ ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা হ্ৰাস পায়, তেনেকৈ একাধিক শাৰীৰিক সমস্যাৰ প্ৰকোপ কমোৱাত বিশেষ ভূমিকা পালন কৰি থাকে। ৰুটিত কেলৰিৰ পৰিমাণ খুব কম থাকে, সেইবাবেই ৰাতি ৰুটি খালে ওজন বৃদ্ধিৰ কোনো সম্ভাৱনাই নাথাকে। যিয়ে ওজন কমাব বিচাৰে তেওঁলোকে ডিনাৰৰ মেনুত ৰুটি ৰাখিবই পাৰে। ৰাতি যিমানে বাঢ়ি থাকে সিমানে আমাৰ শৰীৰৰ মেটাবলিজিম ৰেট কমিবলৈ আৰম্ভ কৰে, সেইবাবে ৰাতি বেছি কেলৰিযুক্ত খাদ্য খালে ওজন বৃদ্ধিৰ সম্ভাৱনা বাঢ়ি যায়। এইবাৰ নিশ্চয় বুজিব পাৰিছে ৰাতি ৰুটি খোৱাৰ উপকাৰিতা কিমান। ৰুটি খালে শৰীৰত জমা হৈ থকা অতিৰিক্ত ফেট কমিবলৈ আৰম্ভ কৰে, ফলত নিমিষতে ওজন কমে। অৰ্থাৎ ৰাতি ৰুটি খালে ওজনটো নাবাঢ়েই, ওলোটা কমিবলৈ আৰম্ভ কৰে। ৰুটিত উপস্থিত ফাইবাৰ শৰীৰত প্ৰৱেশ কৰা মাত্ৰে হজম ক্ষমতা বাঢ়িবলৈ আৰম্ভ কৰে, তাৰ লগত গেছ, এচিড, বদ হজমৰ দৰে সমস্যাও কমি যায়। ইয়াতে শেষ নহয়, তুলনামূলকভাৱে বিচাৰ কৰি দেখা গৈছে যে ৰাতি ভাত আৰু ৰুটিৰ মাজত ৰুটি তাৰাতাৰি হজম হয়, ফলত বদ হজমৰ আশংকা কমে। ৰুটিৰ গ্লাইচেমিক ইনডেক্স খুব কম হোৱা কাৰণে ইয়াক খোৱা মাত্ৰে তেজত চুগাৰৰ মাত্ৰা বাঢ়ি যোৱাৰ কোনো আশংকা নাথাকে, ফলত ডায়েবেটিকসকলে নিশ্চিন্তে ৰাতিপুৱা আৰু গধূলি ৰুটি খাব পাৰে। ডায়েবেটিছ নিয়ন্ত্ৰণ কৰি ৰাখিবলৈ ৰুটিৰ কোনো বিকল্প হ'ব নোৱাৰে, সেয়ে যাৰ পৰিবাৰত এই মৃত্যু ৰোগৰ ইতিহাস আছে তেওঁলোকে ৰাতি ৰুটি খোৱা আৰম্ভ কৰিব পাৰে। নিয়মিত ৰুটি খালে ৰক্তচাপ নিয়ন্ত্ৰণে থাকে, ফলত হঠাৎ প্ৰেছাৰ বাঢ়ি গৈ হাৰ্ট এটাক আৰু ষ্ট্ৰক হোৱাৰ আশংকা কমে। তাৰ লগে লগে ৰুটিত উপস্থিত একাধিক উপকাৰী উপাদানে ব্ৰেইন পাৱাৰ বৃদ্ধিত বিশেষ ভূমিকা পালন কৰে। শৰীৰক সুস্থ ৰাখিবলৈ প্ৰতিদিন যি যি ভিটামিন আৰু খনিজ পদাৰ্থৰ প্ৰয়োজন হয় সেই সববিলাক ৰুটিত থাকে, সেইকাৰণে ৰাতিয়ে হওক বা দিন ৰুটিৰ কোনো বিকল্প নাই বুলিলেই। ৰুটিত প্ৰচুৰ পৰিমাণে জিংক থাকে, যিয়ে ছালৰ সৌন্দৰ্য বৃদ্ধিৰ লগতে বলিৰেখা কমোৱাত বিশেষ ভূমিকা পালন কৰি থাকে। ৰুটিত উপস্থিত ছেলেনিয়াম আৰু ফাইবাৰে একাধিক কেঞ্চাৰ ৰোগৰ প্ৰকোপ কমোৱাত বিশেষ ভূমিকা পালন কৰি থাকে, সেয়ে যাৰ পৰিবাৰত এনে ৰোগৰ ইতিহাস আছে তেওঁলোকে ৰাতি ৰুটি খোৱাৰ বিষয়ে ভাবি চাব পাৰে।